আপুনি গুৱাহাটীলৈ নতুনকৈ আহিছে নেকি? যদি নতুনকৈ আহিছে তেন্তে এই প্ৰতিবেদন আপোনাৰ বাবে। কেইটামান জানিবলগীয়া নতুন কথা গুৱাহাটীৰ বাবে। যদি আপুনি এই কথাকেইটা নাজানে তেন্তে ভৰিব লাগিব আপুনি জৰিমনা। ঠিকেই শুনিছে, গুৱাহাটী মহানগৰীলৈ আহি আছে এক নতুন নিয়ম। পূৰ্বে কেতিয়াও নেদেখা দৃশ্য এতিয়া আপুনি দেখিবলৈ পাব গুৱাহাটী মহানগৰীত। এতিয়াৰ পৰা হয়তো আপুনি মহানগৰীত দেখিবলৈ নাপাব যান বাহন আৰক্ষী। তাৰ পৰিৱৰ্তে মহানগৰীত এতিয়াৰ পৰা দেখিবলৈ পাব কেৱল ট্ৰেফিক ছিগনেল লাইট। কাৰণ মহানগৰ আৰক্ষীয়ে অত্যাধুনিক পদ্ধতি ব্যৱহাৰ কৰি নিৰীক্ষণ কৰিব যানজঁটৰ সমস্যা। ট্ৰেফিক পইণ্টত নাথাকিব যান বাহন আৰক্ষী, থাকিব সক্ৰিয় আৰু শক্তিশালী CCTV। এতিয়াৰ পৰা গুৱাহাটী ট্ৰেফিক পইণ্টত নাথাকিব যান বাহন আৰক্ষী, তাৰ পৰিৱৰ্তে থাকিব CCTV আৰু CCTVৰে নিৰীক্ষণ কৰিব আপুনি কিমান যান বাহন আইন মানি চলিছে। গুৱাহাটী মহানগৰীক স্মাৰ্ট চিটি ৰূপ দিয়াৰ লক্ষ্যৰে চৰকাৰে লৈছে এই পদক্ষেপ। প্ৰাৰম্ভিক পৰ্যায়ত মহানগৰীত 21টা স্থানত স্থাপন কৰা হৈছে ট্ৰেফিক ছিগনেল তথা CCTV। 15 আগষ্টৰ পৰা সক্ৰিয় হ'ব নতুন ট্ৰেফিক নিয়ম। হয়তো যান বাহন আৰক্ষীৰ হুইচেল হৈ পৰিব অতীত। পিছে চৰকাৰে 2016 চনতে গুৱাহাটীক স্মাৰ্ট চিটি কৰাৰ লক্ষ্যৰে এই প্ৰকল্প হাতত লৈছিল, কিন্তু আজি পৰ্যন্ত হৈ উঠা নাছিল এই প্ৰকল্পৰ কাম। গতিকে এতিয়াৰ পৰা অধিক সাৱধান হওক বাইক আৰোহী বা গাড়ী চালকসকল, কাৰণ আপুনি এতিয়াৰ পৰা আইন অমান্য কৰিলে আপুনি নভবাকৈয়ে আপোনালৈ আহিব ই চালান, য'ত আইন অনুসৰি আপুনি ভৰিব লাগিব জৰিমনা। গতিকে বিপদ নিশ্চিত। পূৰ্বতে যদি আইন অমান্য কৰাৰ অভ্যাস আছিল তেন্তে পাহৰি যাওক, যান বাহন আইন মানি চলিবলৈ শিকক আজিৰে পৰা। পৰ্যায়ক্ৰমে অহা 3 মাহৰ ভিতৰত সমগ্ৰ গুৱাহাটীত কাৰ্যকৰী হ'ব এনেধৰণৰ ছিগনেল লাইট তথা CCTVৰ ব্যৱস্থা। আশা কৰা হৈছে এই CCTVৰ জৰিয়তে যানজঁটৰ সমস্যাৰ লগতে ৰোধ কৰিব পাৰিব চুৰিকাণ্ডৰ লগতে ডকাইতিৰ ঘটনা। গুৱাহাটীৰ পৰা মনোজ দুৱাৰাৰ প্ৰতিবেদন, ঈশান নিউজ।